নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে লৱাৰ আসাম হস্পিটেলৰ ফালৰ পৰা ৰিচাৰ্চ চেণ্টাৰ বঙাইগাঁও ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰিছে টাইপিষ্টৰ বিভাগত ৰেডিঅলজি ডিপাৰ্টমেণ্টত দুটা পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে হাউচকিপিং ষ্টাফৰ বিভাগত লাইন এণ্ড মেনেজমেণ্টৰ বিভাগত 4টা পোষ্ট ইয়াৰ পিছতে আছে মাৰ্কেটিং কনসালটেণ্টৰ বিভাগত 10টা পোষ্ট জব লোকেশনসমূহ হৈছে কুকুৰাজাৰ বৰপেটা গোৱালপাৰা ধুবুৰী আৰু চিৰাং তো এইকেইটা লোকেশনত এই পোষ্টসমূহ মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স থকা কেণ্ডিডেটসকলে প্ৰিফাৰেড পাই যাব পোষ্টকেইটাৰ কাৰণে স্যালাৰি নিগেটিবল কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকে পাই যাব তো যিসকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে তেওঁলোকে আজিৰ পৰা 10 দিনৰ ভিতৰত ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰোতে সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9435701894 আনটো হৈছে 9957353883 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ বিষয়ে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব যদি পোষ্টকেইটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বিনোদ নিশানৰ ফালৰ পৰা নিশান মটৰছ ইণ্ডিয়া প্ৰাইভেট লিমিটেড তো চাৰিচুকীয়া ডিলাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে এই পোষ্টকেইটা মুকলি কৰিছে গুৱাহাটী লোকেশনত লালুংগাঁও বেতকুছি গুৱাহাটী প্ৰথম পোষ্টটো মুকলি কৰিছে অটোমোবাইল সেলছ মেনেজাৰৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে অটোমোবাইল সেলছ কনসালটেণ্টৰ বিভাগত স্যালাৰি নো ৱাৰ ফৰ ডিজাৰ্ভিং কেণ্ডিডেট তো দৰমহাটো কিমান টকা দিয়া হ'ব হেতুৱেতে মেনশন কৰা হোৱা নাই কেণ্ডিডেট জনৰ ওপৰত ডিজাৰ্ভ কৰিব কিমান টকা দৰমহা পাব যদি আপোনালোকৰ কামৰ এক্সপেৰিয়েন্স আছে বা ভালদৰে কাম কৰে যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9678050605 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 8 আগষ্টলৈকে পোষ্টকেইটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গজৰাজ কেণ্টিনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে বিলিং ক্লেৰিকৰ বিভাগত 3টা পোষ্ট মিনিমাম কোৱালিফিকেশন এই পোষ্টৰ কাৰণে 12 পাছ বিচৰা হৈছে সেকেন্ড পোষ্টটো আছে বিলিং এসিস্টেন্টৰ বিভাগত এটা পোষ্ট আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম মেট্ৰিক পাছ বিচাৰিছে তো যিসকল আগ্ৰহী হয় কেণ্টিনত জব কৰিবৰ কাৰণে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 15 ছেপ্টেম্বৰলৈকে পোষ্টকেইটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কালাৰ কোটেড ৰফিং সিট মেনুফেকচাৰিংৰ ফালৰ পৰা তো যিসমূহ কালাৰিং টিংপাত সেই টিংপাত বনোৱা মেনুফেকচাৰিং কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলছ অফিচাৰৰ বিভাগত জব লোকেশনটো হৈছে বৰপেটা ৰোড আৰু বঙাইগাঁও এই দুটা লোকেশনত এই পোষ্টটো মুকলি কৰিছে ডিপাৰ্টমেণ্টটো হৈছে সেলছ এণ্ড মাৰ্কেটিং ইয়াৰ কাৰণে এক্সপেৰিয়েন্স 3 বছৰ বিল্ডিং মেটেৰিয়েল ইণ্ডাষ্ট্ৰীৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে যেনে ৰফিং সিট AAC blocks, TMT, cement pipe,
পেইণ্টছ এটচেট্ৰাটো এইখিনিৰ ওপৰত আপোনালোকৰ 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেটৰ পৰা হাই ছেকেণ্ডাৰী পাছলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে solely a domicile of Assam লোকেল কেণ্ডিডেটসকলে প্ৰিফাৰেড পাই যাব জবটোৰ কাৰণে দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 15 পৰা 16000 টকা প্লাস ইনসেন্টিভ প্লাস টিএ ডিএ এণ্ড আদাৰ বেনিফিট তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে ইনসেন্টিভ টিএ ডিএ লগতে আদাৰ যিসমূহ বেনিফিট আপোনালোকে পাবলগীয়া গোটেইসমূহ দিয়া হ'ব ফ্ৰেছাৰ অলসো ওয়েলকাম ফ্ৰেছাৰ সকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 8 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এমআইএছ কাম সেলস কোঅৰ্ডিনেটৰ বিভাগত জব লোকেশনটো হৈছে পানবজাৰ গুৱাহাটী ৰুল এণ্ড ৰেসপন্সিবিলিটিজ কোমো মেনশন কৰা হৈছে এই জবটোৰ কাৰণে কেনেকুৱা ধৰণৰ ৰুল বা ৰেসপন্সিবিলিটিজ লাগিব গোটেইখিনি বা ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব জবটোৰ কাৰণে 1 পৰা 2 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে এমআইএছ ৰ ওপৰত ফ্লুয়েন্ট বিচৰা হৈছে ইংলিশ হিন্দী আসামিজ এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব আৰু যিসকলে গ্ৰেজুৱেট কৰিলে এনি ষ্ট্ৰীম সেইসকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে ওয়েল ভাৰ্স উইথ কম্পিউটাৰ এণ্ড এমএছ অফিস স্পেশালি এমএছ এক্সেল তো আপোনালোকে এমএছ অফিস আৰু এমএছ এক্সেল এই দুইটা ভালদৰে জনা হ'ব লাগিব এজ লিমিট 22 পৰা 27 বছৰলৈকে বিচৰা হৈছে আৰু জেন্ডাৰ মেল ফিমেল দুইসকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ওয়ার্কিং নলেজ বিচৰা হৈছে টেলি ইআৰপি ওপৰত যিসকলৰ ওয়ার্কিং নলেজ আছে টেলি ইআৰপি ওপৰত তেওঁলোকে যদি আবেদন কৰে প্ৰিফাৰেড পাই যাব জবটো কৰাৰ বাবদ 15000 টকা প্লাস স্যালাৰি আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে পিএফ এএসআই আৰু ইনসেন্টিভ পাই যাব জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 8 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইএছ বেংকৰ ফালৰ পৰা বেলতলা ব্ৰাঞ্চত পোষ্টটো মুকলি কৰিছে সেলস অফিচাৰৰ বিভাগত শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে মেন্ডেটৰী তো গ্ৰেজুৱেট হ'ব লাগিব সেই সকলেহে আবেদন কৰিব পাৰিব বাকি সকলে আবেদন নকৰিব এক্সপিৰিয়েন্স 1 পৰা 2 বছৰ ফাইনান্সিয়েল বেংকিং সেক্টৰৰ ওপৰত এক্সপিৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ বিচৰা হৈছে তো কি ৰেসপন্সিবিলিটিজ সমূহ আপোনালোকে এবাৰ পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব জবটো কৰাৰ বাবদ আপোনালোকক কম্পিটিটিভ স্যালাৰি দিয়া হ'ব প্লাস এজ পাৰ ইন্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড প্লাস কনভেন্সি এলাউনেন্স প্লাস এক্ৰেটিভ পাৰফৰমেন্স ইনসেন্টিভ তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে এক্ৰেটিভ পাৰফৰমেন্স ইনসেন্টিভ দিয়া হ'ব তো আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি এটা ইনসেন্টিভ পাই যাব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো বেংকৰ মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 7 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বেটাৰ পাৱাৰ সাৰ্ভিস প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা সাৰ্ভিস সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে গুৱাহাটী লোকেশনত কি ৰেসপন্সিবিলিটিজ কেমো মেনশন কৰি দিয়া হৈছে ভালদৰে পঢ়ি চাই ল'ব ৰিক্ৰুটমেন্টৰ কাৰণে 1 পৰা 2 বছৰ সেলস এক্সপিৰিয়েন্স বিচাৰিছে ইনস্যুৰেন্স সাৰ্ভিস সেলসৰ ওপৰত তো যিসকলৰ এক্সপিৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে প্ৰিফাৰেড পাই যাব ইয়াৰ লগতে গুড কম্পিউটাৰ নলেজ থাকিব লাগিব টু হুইলাৰ প্ৰিফাৰেড দুচকীয়া বাহন থকা সকলে প্ৰিফাৰেড পাই যাব ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড নিগেটেশ্যন স্কিল বিচৰা হৈছে জবটো কৰাৰ বাবদ আপোনালোকক মান্থলি 25000 টকাকৈ স্যালাৰি দিয়া হ'ব বেছ অন এক্সপিৰিয়েন্স এণ্ড লাষ্ট ডাউন স্যালাৰি তো আপোনালোকৰ এক্সপিৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সিসি কাহিলিপাৰা চেণ্টাৰৰ ফালৰ পৰা
কম্পিউটাৰ ফেকাল্টি বিভাগত পোষ্ট মুকলি কৰিছে যিসকল আগ্ৰহী হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে জবটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 8099478810 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 8 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ